যদি আপোনাৰ ঘৰত গেছ সিলিন্ডাৰ আছে বা আপুনি গেছ ব্যৱহাৰ কৰে তেনেহলে আপোনাৰ বাবে এই ভিডিঅটো খুবই দৰকাৰী কিয়নো এই ভিডিঅটোত আলোচনা কৰিম যে কেনেকৈ আপুনি আপোনাৰ গেছৰ যিটো আইডি অর্থাৎ আপোনাৰ গেছৰ যিটো আইডি নাম্বাৰ প্ৰত্যেকটো গেছৰ প্ৰত্যেকটো বুকৰ এটা এটা আইডি নাম্বাৰ থাকে তো যদি আপোনাৰ এলপিজি যিটো আইডি নাম্বাৰ সেই 17টা সংখ্যাৰ এলপিজি আইডি নাম্বাৰ আপুনি কেনেকৈ ওলাব যাৰ জৰিয়তে সেই 17টা আইডি সেই 17টা সংখ্যাৰ আইডি নাম্বাৰৰ জৰিয়তে আপুনি অনলাইনত গেছ বুকিং কৰিব পাৰে গেছ আপুনি কানেক্ট কৰিব পাৰে এভৰিথিং আপুনি এই গেছ যিটো গেছৰ প্ৰত্যেকটো গেছৰ বুকৰ এটা এটা আইডি নাম্বাৰ থাকে তো সেই আইডি নাম্বাৰটো আপুনি কেনেকৈ ওলাব বা কেনেকৈ জানিব আপোনাৰ গেছ আপোনাৰ গেছৰ বা আপোনাৰ বুকৰ সেই আইডি নাম্বাৰটো কি যিটো আইডি নাম্বাৰৰ জৰিয়তে আপুনি অনলাইনতো গেছ বুকিং কৰিব পাৰে আজি এই ভিডিঅটোত সম্পূৰ্ণকৈ কম গতিকে ভিডিঅটো সম্পূৰ্ণকৈ চাব আৰু যদি প্ৰথমবাৰ চাই আছে লাইক কৰিব আৰু যদি চেনেলটোত নতুন আছে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু এটা নতুন চেনেল আছে যিটো মই ডিছক্ৰিপশ্যনত লিংক দিছোঁ ইয়াৰ পৰা আপুনি চাই ল'ব নতুন চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেধৰণৰ ভিডিঅ' আপলোড কৰিম এতিয়া আহক প্ৰথমতে আপুনি কি কৰিব আপোনাক মই দেখুৱাই আছোঁ গুগল বা ক্ৰম ব্ৰাউজাৰ অ'পেন কৰি ল'ব আৰু অ'পেন কৰি আপুনি লিখিব এল পি জি ছাৰ্ভিচ মই যেনেকৈ দিছোঁ নহ'লে ভিডিঅ'টো ডিছক্ৰিপশ্যনত দিছোঁ তাৰ পৰা আপুনি চাৰ্চ কৰি তাৰ পৰা আপুনি ডাইৰেক্ট ক্লিক কৰি আহিব পাৰে তো এল পি জি ছাৰ্ভিচত ক্লিক কৰাৰ লগে লগে প্ৰথমতে আপুনি পাব মাই এল পি জি ডট ইন হোম বুলি ইয়াত আপুনি ক্লিক কৰিব এইটো মেইন ৱেবছাইট হয় ৱেবছাইট খোল খোৱাৰ লগে লগে এতিয়া মূল কথাটো হ'ল যে আপোনাৰ কোনটো গেছ আছে আপুনি কোনটো গেছ ব্যৱহাৰ কৰি আছে ভাৰত এছ পি নে ইন্ডন তো আপুনি ইয়াৰ ওপৰত এই তিনিটা গেছৰ ইয়াত দুটা চিলিণ্ডাৰ দিয়া আছে তিনিটা তো আপোনাৰ যদি ভাৰত আছে ভাৰত গেছৰ চিলিণ্ডাৰৰ ওপৰত ক্লিক কৰিব বা যদি আপোনাৰ এছ পি আছে এছ পিৰ ওপৰত ক্লিক কৰিব বা যদি আপোনাৰ ইন্ডন আছে তেনেহ'লে ইন্ডনৰ ওপৰত আপুনি ইন্ডন চিলিণ্ডাৰৰ ওপৰত ক্লিক কৰি দিব ছাপ'জ মই আপোনাক ভাৰত গেছৰ ওপৰত ভাৰত গেছৰ চিলিণ্ডাৰৰ ওপৰত ক্লিক কৰি যিহেতু মোৰ ভাৰত গেছ আছে সেইকাৰণে মই ভাৰতৰ যিটো এল পি জি আই ডি সেইটো দেখুৱাম ঠিক আছে তো ভাৰত যিটো চিলিণ্ডাৰ ইয়াত দেখুৱাইছে ভাৰত গেছৰ চিলিণ্ডাৰ তো চিলিণ্ডাৰৰ ওপৰত ক্লিক কৰি দিব যেতিয়া চিলিণ্ডাৰৰ ওপৰত ক্লিক কৰিব তেতিয়া নতুন পেজ অ'পেন হ'ব আৰু যিটো চিলিণ্ডাৰৰ ওপৰত ক্লিক কৰিব সেইটোৰ মেইন ৱেবছাইটলৈ আপোনাক লৈ আহিব অহাৰ লগে লগে ইয়াত এনেকৈ দেখিব তাৰপাছত আপোনাৰ ইয়াৰ পৰা কি কৰিব ইয়াত আপোনাৰ শ্ব' কৰিব ইয়াত বহুতকেইটা দিয়া আছে অনলাইন বুকিং কৰা কুইক বুক এণ্ড পে' ইয়াত দিয়াই আছে তো আপুনি ইয়াত চাওক একেবাৰে ইয়াত লিখা আছে ছাইডত লিখা আছে ফাইণ্ড ইউৰ 17 ডিজিট এল পি জি আই ডি তো আপোনাৰ ইয়াত এল পি জি আই ডিটো যদি আপুনি জানিব বিচাৰিছে আপোনাৰ চিলিণ্ডাৰ আপোনাৰ বুকৰ গেছৰ তো ইয়াত আপুনি ক্লিক কৰিব ফাইণ্ড ইয়'ৰ 17 ডিজিট এল পি জি আই ডি তো ইয়াৰ ওপৰত আপুনি ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে ইয়াত আপুনি দুটা থ্ৰ' দি আপুনি জানিব পাৰিব আপোনাৰ এল পি জি আই ডি যিটো আই ডি সেইটো নাম্বাৰটো নহ'লে ইয়াত আপোনাৰ নৰ্মেল চাৰ্জটোত আপুনি কি কৰিব লাগিব ইয়াত দুটা প্ৰথমতে চাৰ্জ কুইক চাৰ্জ ইয়াত আপুনি এল পি যিটো টাইপ ডিষ্ট্ৰিবিউশ্যন নেম ডিষ্ট্ৰিবিউটৰ নেম আপুনি ইয়াত আপুনি সেই আপোনাৰ যিটো ডিষ্ট্ৰিবিউটৰ আছে মানে আপোনাৰ বুকতে উল্লেখ কৰা আছে ক'ৰ পৰা আপুনি গেছ লৈছিলে সেই নামটো ইয়াত ছিলেক্ট কৰি দিব ধৰক আপোনাৰ ছাপ'জ ইয়াত লিখি দিলে এটা তো আপোনাৰ তলত চাওক বহুতকেইটা ডিষ্ট্ৰিবিউটৰ নাম আহি গৈছে তো এনেকৈ যদি আপুনি চাৰ্জ কৰিব নোৱাৰে তেনেহ'লে এনেকৈ চাৰ্জ কৰিব ওপৰত ডিষ্ট্ৰিবিউটৰ নামটো দিব আপোনাৰ যোনটো সেইটো ছিলেক্ট কৰাৰ পাছত ইয়াত কনজুমাৰ নাম্বাৰটো লিখি দিব ইয়াত কনজুমাৰ নাম্বাৰটো আপুনি ক'ত পাব আপোনাৰ গেছৰ বুকত দিয়া আছে বা আপুনি ছাপ'জ নৰ্মেল চাৰ্জত আপুনি ইয়াৰ পৰা ষ্টেটটো ছিলেক্ট কৰিব এইফালে আছে এইটোৰ পৰা আপুনি প্ৰথমতে ষ্টেটটো ইয়াৰ পৰা ছিলেক্ট কৰি দিব আপোনাৰ যোনখন ষ্টেট হয় তাৰ পৰা ডিষ্ট্ৰিক্ট আপুনি ইয়াৰ পৰা ছিলেক্ট কৰিব ডিষ্ট্ৰিক্টখন ছিলেক্ট কৰি দিব ছিলেক্ট কৰাৰ পাছত ইয়াত ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব তাৰ পৰা আপোনাৰ সেই ডিষ্ট্ৰিক্টৰ আণ্ডাৰত তলত যিমানখিনি গেছ এজেঞ্চি আছে গেছ এজেঞ্চিৰ নাম আহি যাব আৰু সেইটো আপুনি ইয়াৰ পৰা ছাপ'জ ছিলেক্ট কৰি দিব তাৰপাছত আপোনাৰ ইয়াত কনজুমাৰ নাম্বাৰটো বহাই দিব তো মই মোৰ বুকৰ পৰা কনজুমাৰ নাম্বাৰটো লিখি তাৰপাছত আপোনাক দেখুৱাই আছোঁ ছাপ'জ এতিয়া মই কনজুমাৰ নাম্বাৰটো লিখি আছোঁ তো মোৰ যিটো আছে সেইটো নাম্বাৰ ইয়াত লিখি দিছোঁ কনজুমাৰ নাম্বাৰটো লিখাৰ পাছত ইয়াত আহিম ওপৰত তলত আহিম যেতিয়া স্ক্ৰল ডাউন কৰিম তেতিয়া ইয়াত এটা কেপচা কোড দিবৰ কাৰণে ওপৰত এটা কেপচা কোড দিছে আপোনাৰ সময়ত বেলেগ আহিব কেপচা কোডটো বহাই দি প্ৰচিডত ক্লিক কৰিম তো কেপচা কোডটো দিয়া আছে তো কেপচা কোডটো মই বহাই তাৰপাছত আপোনাক দেখুৱাইছোঁ কেপচা কোডটো দিয়া আছে আপুনি কেপচা কোডটো ভালকৈ চাই ল'ব হৈছেনে নাই হোৱাৰ পাছত আপুনি প্ৰচিডত ক্লিক কৰিব আৰু যেতিয়া প্ৰচিডত ক্লিক কৰিব প্ৰচিডত ক্লিক কৰাৰ লগে লগে তলত চাওক ইয়াত লিখা আছে ইউৰ এল পি জি আই ডি ইজ ইয়াত আপোনাৰ সম্পূৰ্ণ এল পি জি আই ডি নাম্বাৰ দিয়া আছে তো এই এল পি জিৰ এই এল পি জি আই ডি নাম্বাৰৰ থ্ৰ' দি আপুনি এল পি জিৰ যিটো চিলিণ্ডাৰ সেইটো বুক কৰিব পাৰিব অনলাইনত বা যিকোনো ক্ষেত্ৰত যদি প্ৰয়োজন হয় আপুনি ইয়াৰ পৰা ব্যৱহাৰ কৰিব